নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ এক্সাম সহায়ক হোৱাকে আজি পুনৰ নতুন এটা ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ আহক ভিডিঅ'টো এবাৰ চাই লওঁ বন্ধু বান্ধৱীসকল যদি আপোনালোকে এই চেনেলটোত নতুন তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিব যাতে এনে ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব পাৰে প্ৰশ্ন দিয়া আছে P&Q invested in a business the profit earned was divided in the ratio 2:3 if P invested raise 40,000 the amount invested by Q is মানে কৈছে ইয়াত P আৰু Q এ এটা ব্যৱসায়ত নিবেশ কৰে য'ত ব্যৱসায়ৰ লাভ 2:3 অনুপাতত ভগাই লয় যদি ব্যৱসায়টোত P এ 40,000 টকা নিবেশ কৰিছিল তেন্তে Q এ কিমান টকা নিবেশ কৰিছিল এতিয়া আমি উলিয়াব লাগিব Q এ নিবেশ কৰা টকাৰ পৰিমাণ ইয়াত দিয়া আছে পিৰ নিবেশৰ ধন 40,000 আৰু তেওঁলোকে ব্যৱসায়ৰ পৰা লাভ কৰা লাভৰ অংশ 2:3 এতিয়া আমি কিউএ নিবেশ কৰা ধনৰ পৰিমাণ উলিয়াব যাওঁতে প্ৰথমে আমি ধৰি ল'ব লাগিব ধৰা হ'ল কিউএ নিবেশ কৰা ধনৰ পৰিমাণ হৈছে কিউ স্মল কিউ আমি ধৰি ললো যেহেতু প্ৰশ্ন দিয়া নাই কিউৰ পৰিমাণ কিউৰ ধনৰ পৰিমাণ গতিকে আমি কিউএ নিবেশ কৰা ধনৰ পৰিমাণ আমি ধৰি ললো স্মল কিউ এতিয়া প্ৰশ্নত কি দিয়া আছে প্ৰশ্নত দিয়া আছে পিএ নিবেশ কৰা ধনৰ পৰিমাণ ইজ টু কিউএ নিবেশ কৰা ধনৰ পৰিমাণ ইকুৱেল লাভৰ অংশ 2:3 এতিয়া ইয়াক আমি কেনেদৰে লিখিব পাৰিম ইয়াক লিখিব পাৰিম $40,000 divided by Q equal 2/3 ইয়াক এতিয়া ক্ৰছ মাল্টিপ্লিকেশ্যন কৰা কি হ'ব Q into 2 equal 2 3 4 40,000 into 3 এতিয়া কি কৰিম আমি Q ইয়াত থম ইকুৱেল 2 টু আমি ৰাইট সাইডলৈ লৈ যাম পূৰণ হৈ থকা সংখ্যা এটা হু সাইড বা বাও সাইডলৈ গলে কি হ'ব হৰণ হ'ব হয় নে নহয় তেন্তে আমি কি হ'ব 40,000 into 3 divided by 2 2 ৰে ডিভাইড যাব নে যাব 2 ৰে কিমান বাৰ যাব ইয়াক 20 ইয়াক যাব 20 1 2 3 এ 10,000 20,000 বাৰ যাব হয় নে তো এতিয়া থাকিলে কিমান 20,000 into 3 কিমান হ'ব 2 3 গুণ 6 কেইটা জিরো আছে 1 2 3 4 এ 10,000 60,000 টকা কিউ আমি কিমান পালো কিউ কিমান পালো কিউ পালো 60,000 টকা কিউ মিন্স কি আছিল কিউ মিন্স কি আছিল কিউ মিন্স ক্যাপিটাল কিউৰ নিবেশ কৰা ধনৰ পৰিমাণ আছিল তো কিউৰ নিবেশ কৰা ধনৰ পৰিমাণ কিমান হ'ব ইয়াত 60,000 টকা এইটোৱে হ'ব ৰাইট এনসাৰ বন্ধু বান্ধৱীসকল যদি এনে ধৰণৰ প্ৰশ্ন থাকে তেন্তে আপোনালোকে এই মেথডত এনসাৰ উলিয়াব পাৰিব আশা ৰাখিছোঁ আপোনালোকে বুজি পাইছে ভিডিঅ'টোত যদি কিবা নজনা থাকে কমেন্ট কৰি জনাব আৰু লগতে ভিডিঅ'টো ভাল পালে লাইক শেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ